ভিডিওটো হবলৈ গৈ আছে এনআরসি সম্পর্কে আন এটা ভিডিও আপোনালোকৰ কাৰণে বহুতই ইম্পৰ্টেণ্ট সো আপোনালোকৰ যিসকলৰ এনআরসি বায়োমেট্রিক আছে সেইসকলে আজিৰ ভিডিওটো মাষ্ট বি এবাৰ চাই ল'ব ইয়াতে আপোনালোকক দেখুৱাইছে যে কিছুমানে প্ৰশ্ন কৰিছিলে যে আসল কাহিনীটো কি এনআরসির সময়ত আধার কার্ডৰ বাবে দিয়া বায়োমেট্রিকৰ এতিয়ালৈকে কোনো সমাধান হোৱা নাই নেকি সঁচা আগৰটো নে এইটো কোনোটোতেও চৰকাৰী বিষয়ৰ চহী নাই এতিয়া আপোনালোকৰ এইটো সকলো বিষয়ৰ ফালৰ পৰা যদি আপোনালোকৰ কোনো ধৰণৰ নটিছ জাৰি কৰা নহয় তেতিয়াহ'লে কিন্তু আপোনালোকে এইটো মানে শুদ্ধ বুলি কেনেকৈ প্ৰমাণ কৰিব এতিয়া এটা নটিছ আহিছে দলগাঁও যিটো আপোনালোকৰ ৰাজচক্ৰ সেইটো মই এবাৰ আপোনালোকক দেখুৱাই দিছোঁ এতিয়া ইয়াতে দিয়া হৈছে জাননী ডি চি অফিচৰ পৰা আদেশ আহিলেহে আধাৰ কাৰ্ডৰ বায়োমেট্ৰিকৰ ফৰ্ম জমা লোৱা হ'ব বৰ্তমান জমা লোৱা নহয় এতিয়া আপোনালোকক মই ক'বলৈ বিচাৰি আছোঁ এইটো আপোনালোকৰ জাষ্ট দলগাঁও ৰাজহচক্ৰৰ পৰা এইটো আপোনালোকক দিয়া হৈছে কিন্তু বেলেগ বেলেগ ডি চি অফিচৰ পৰা কিন্তু এইটো জাৰি কৰা হৈছে যে কিছুমান ডি চি অফিচৰ পৰা এইটো জমা লৈ আছে গতিকে আপোনালোকৰ গাঁৱত যদি আপোনালোকৰ ডি চি অফিচৰ পৰা যদি কোনো ধৰণৰ নটিচ জাৰি হোৱা নাই এতিয়ালৈকে এন আৰ চি সম্পৰ্কে ইতিমধ্যে ডক্টৰ হিমন্ত বিশ্বকৰ্মাই মন্তব্য প্ৰকাশ কৰিছে যে এন আৰ চি বায়োমেট্ৰিক সম্পৰ্কে একদম চেণ্ট্ৰেলত ইয়াৰ বাবে সমাধানৰ ব্যৱস্থা লোৱা হ'ব গতিকে আপোনালোকে এই এন আৰ চি যিসকলৰ বায়োমেট্ৰিক আছিলে সেইসকলে এতিয়া কামখিনি কৰিব পাৰিব কিন্তু তাৰ বাবে কৰিব লাগিব যে আপোনালোকৰ খচৰাত আপোনালোকৰ নামটো থাকিব লাগিব আপোনালোকৰ নাম দিব লাগিব তাৰপিছত নামটো একচেপ্ট হ'ব লাগিব যদি আপোনালোকৰ একচেপ্ট নহয় তেনেকুৱা ক্ষেত্ৰত কিন্তু আপোনালোকে আধাৰ কাৰ্ড বনোৱাৰ চান্সটো নাপাব পাৰে গতিকে আপোনালোকৰ সেইখিনি কথা মন কৰিব লাগিব তাৰপিছত আপোনালোকৰ যিটো ফৰ্ম আছে সেই ফৰ্মটো আপোনালোকক দেখুৱাই দিছোঁ ফাৰ্দাৰ আপোনালোকৰ ডি চি অফিচৰ পৰা আপোনালোকৰ গাঁৱত কোনো ধৰণৰ যদি জাননী এতিয়ালৈকে অহা নাই তেতিয়াহ'লে কিন্তু আপোনালোকে অলপ কেইদিন ৱেইট কৰিব লাগিব প্ৰত্যেক জিলাই জিলাই প্ৰত্যেক গাঁৱে গাঁৱে কিন্তু সুবিধা দি দিব যাতে খবৰ আনে বা পঞ্চায়তৰ তৰফৰ পৰা মানুহবিলাকে গৈ কেনে বায়োমেট্ৰিক থকাসকলৰ যিবিলাক ডিটেইলছ আছে সেইবিলাক কিন্তু কালেক্ট কৰিব কৰি কেনে ডি চি অফিচত এইবিলাক জমা দিব চ' এইবিলাকৰ ক্ষেত্ৰত কিছুমান ৰাজচক্ৰৰ পৰা এইবিলাক কিন্তু মানে কৈছে যে ইয়াতে কোনো ধৰণৰ আদেশ অহা নাই জমা লোৱাৰ কোনো ধৰণৰ অৰ্ডাৰটো অহা নাই কিন্তু কিছুমান ঠাইত এইবিলাক অলৰেডি কাম আৰম্ভ হৈ গৈছে গতিকে যিসকলৰ গাঁৱত পিছ পৰি আছে সেইসকলে কেইদিনমান ৱেইট কৰিব কিন্তু তাৰ আগতে মই আপোনালোকক দেখুৱাই লৈছোঁ যদি আপোনালোকৰ এতিয়াও আপোনালোকৰ গাঁৱত কোনো ধৰণৰ নটিচটো জাৰি হোৱা নাই কিন্তু তাৰ আগতে আপোনালোকে চাই লওক যে এন আৰ চি বায়োমেট্ৰিকৰ ফৰ্মটো কেনেকুৱা হ'ব আপোনালোকে কি কি লিখি জমা দিব লাগিব সেইটো মই আপোনালোকক দেখুৱাই দিছোঁ এতিয়া চাওক আপোনালোকে এই ফৰ্মটো আপোনালোকৰ যিসকলৰ ঠাইত এইটো অলৰেডি উপলব্ধ হৈছে সেইসকলৰ ঠাইত আপোনালোকে ধৰি লওক যে আপোনালোকৰ এন আৰ চি বায়োমেট্ৰিকৰ যিবিলাক ফৰ্ম আছে ডিটেইলছ আছে সেইবিলাক জমা লৈ আছে গতিকে আপোনালোকে এই ক্ষেত্ৰত চাব লাগিব যে আপোনালোকৰ কি কি প্ৰচেছ ইয়াত আপুনি কমপ্লিট কৰিব লাগিব এই ক্ষেত্ৰত আপুনি মাষ্ট বি এবাৰ চাব লগা কথা আছে চ' ফাৰ্ষ্ট অফ অল আপুনি ইয়াতে দিব লাগিব আপোনালোকৰ আধাৰ নথকা ব্যক্তি নাম যাৰ আধাৰ কাৰ্ডত নাম নাই বায়োমেট্ৰিক হৈ আছে তাৰ নামটো আপুনি ইয়াতে দিব লাগিব তাৰপিছত ইয়াতে ঠিকনাটো দিব লাগিব তাৰপিছত ব্যক্তিগৰাকীৰ নাম খচৰা এন আৰ চিত আহিছিল নে তেওঁৰ নাম মানে খচৰা এন আৰ চিত আহিছিল নেকি যদি আহিছিল ইয়েছ কৰি দিব ব্যক্তিগৰাকীৰ ফাইনেল এন আৰ চিত আহিছিল নে নাম যদি আপোনালোকৰ ফাইনেল এন আৰ চিত নাম আহিছে তেতিয়াহ'লে আপুনি ইয়াতে ইয়েছ কৰি দিব ব্যক্তিগৰাকীৰ পৰিয়ালৰ অন্য সদস্য এন আৰ চিত আহিছিল নে যদি আহিছে পৰিয়ালৰ অন্য সদস্যৰ আধাৰ আছেনে যদি আছে তেন্তে আধাৰ নম্বৰ উল্লেখ কৰিব যদি ব্যক্তিগৰাকীৰ বেলেগ আধাৰ যদি ব্যক্তিগৰাকীৰ পৰিয়ালৰ বাকী সদস্য আধাৰ কাৰ্ড জেনেৰেট হৈছে তেতিয়াহ'লে আপুনি ইয়াতে ইয়েছ কৰি দিব আৰু লগতে আপোনালোকৰ যিকেইটাৰ আধাৰ কাৰ্ড জেনেৰেট হৈছে সেইকেইটাৰ আধাৰ কাৰ্ড ইয়াতে উল্লেখ কৰি দিব তাৰপিছত ভোটাৰ আই ডি কাৰ্ড নম্বৰটো আপুনি দিব লাগিব পান নম্বৰটো এইবিলাক নিজৰ দিব লাগিব এয়াৰ নাম্বাৰটো দিব লাগিব ব্যক্তিগৰাকীৰ পূৰ্বৰ আধাৰ এনৰলমেণ্ট নাম্বাৰটো ইয়াতে মাষ্ট বি লাগিব তাৰপিছত ইয়াতে মন্তব্য দিব লাগিব যদি আপোনালোকৰ পূৰ্বৰ আধাৰ এনৰলমেণ্ট নাম্বাৰটো আপোনালোকৰ দিয়া হোৱা নাই মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ সেই বিষয়ে আপোনালোকক অলপ জানিব লগা আছিলে গতিকে যদি এই আধাৰ কাৰ্ডটোৰ পূৰ্বৰ এনৰলমেণ্ট নাম্বাৰটো বিচাৰি উলিয়াব লাগে তেতিয়াহ'লে মন কৰি কমেণ্ট কৰি জনাব মোক মই আপোনালোকৰ লিংক মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি থ'ম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি কেনে ফাৰ্দাৰ যদি আপোনালোকৰ ঠাইত আপোনালোকৰ গাঁৱত যদি এতিয়াও এই সুবিধাটো অহা নাই তাৰ পিছতো কিন্তু আপোনালোকে এই ফৰ্মটো ডাউনলোড কৰি ৰাখিব আপোনালোকৰ সুবিধাৰ কাৰণে নেক্সট টাইম যাতে আপোনালোকে লগে লগে এইটো মানে ছাবমিট কৰিব পাৰে চ' বনবন্ধীসকল যদিও বেলেগ বেলেগ ৰাজচক্ৰৰ পৰা এইটো অৰ্ডাৰ অহা নাই গতিকে আমাৰ ইয়াতে কিন্তু এই অৰ্ডাৰটো চলি আছে এসপ্তাহ হ'লেই আমাৰ ইয়াতে আবেদনটো চলি আছে গতিকে যিসকলৰ অহা নাই সেইসকলে অলপ কিন্তু ৱেইট কৰিব কাৰণ সকলো কাম একেলগে একে সময়তে মানে জিলাই জিলাই কাম কৰাটো সম্ভৱ নহয় কিছুমান আগত হয় কিছুমান পিছত হয় গতিকে আপোনালোকৰ ঠাইতো আহিব গতিকে আপোনালোকে ধৈৰ্য সহকাৰে কেইদিনমান ৱেইট কৰক চ' গাইজ আজিৰ ভিডিঅ'টোত ইমানে ইনফৰ্মেশ্যন দিব লগা আছিলে এন আৰ চি বায়োমেট্ৰিক সম্পৰ্কে যিমানবোৰ কুৱেশ্যন আপোনালোকৰ আছে কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাব মই তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম চ' থেংকছ ফৰ ৱাচিং আৱাৰ ভিডিঅ'জ হেভ এ গ্ৰেট ডে'